নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে যোৱাকালি দেখিলে যে গগন দুৱাৰা ডাঙৰীয়া এটা সাক্ষাৎকাৰ দেখিছিলে আৰু তেখেতে সুন্দৰ এটা অনুষ্ঠান আপোনালোকৰ মাজলৈ আগবঢ়াই দিম। প্ৰথমতে মই দেখাই লৈছোঁ, আমাৰ এফালে ৰেডি হৈ আছে, ৰেডি হৈ আছে, আপুনি বাঢ়িব যাব। মই বাঢ়িব যাম। হয়, আপোনাৰ গুড নেমটো? মোৰ নাম অপূৰ্ব বৰা, এনে জনাজাতটো জোন বৰা। জনাজাত জোন বৰা আৰু আপুনি বাঢ়ি বাঢ়ি আৰু বাঢ়ি আপুনি শিকায়ো? আৰু আমাৰ লগত আছে জ্যেষ্ঠ ককা এজন আছে, আপোনাৰ ইয়াতে ঘৰ? মোৰ নাম মোহন শইকীয়া, হয়, ইয়াতে। আপুনিও গান চান লিখে? অ হয়, টুকাৰী গীত। টুকাৰী গীতটা আপোনালোকৰ বোলে আগবঢ়াই দিছো আৰু আপোনালোকে চাব। ফুলৰে মালা নাগাঠিলা, কি ফুলৰ গাঠিবা মালা? বল বুদ্ধি থাকোতে হৰি নাম নললা, মৰণৰ বে
Oh, my God.